অসমত উপস্থিত হৈছে ইতিমধ্যে ভাৰতীয় মহাকাশ গৱেষণা সংস্থাৰ অধ্যক্ষ শ্ৰীধৰ পানিকাৰ সোমনাথ আৰু ইতিমধ্যে কলাক্ষেত্ৰত উপস্থিত হৈছে আমি পোনপটীয়া দৃশ্যক আপোনালোকক দেখুৱাইছো বিমানযোগে যিহেতু আজি বৰ্জাৰ বিমানবন্দৰত উপস্থিত হৈছিল তাৰ পিছতে এয়া কলাক্ষেত্ৰত উপস্থিত হৈছে Pratidin University, established Yerbag, echoes the muse of the famous saying from the Gita, Tasya Pragya Pratishtha. আৰিয়া আমি দৃশ্যাংক আপোনালোকক দেখুৱাইছো প্ৰাগজ্যোতিষপুৰ বিশ্ববিদ্যালয়ৰ এটা বিশেষ সম্বৰ্ধনা অনুষ্ঠানত অংশগ্ৰহণ কৰিছে ইছৰ’ৰ মুৰব্বীগৰাকীয়ে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত হৈছে এয়া অনুষ্ঠান আমি দেখুৱাইছো আপোনালোকক এই বিশেষ অনুষ্ঠানত চন্দ্ৰযান তিনিৰ সফল অভিযান আৰু আদিত্য এলৱানৰ সূৰ্য অভিযানৰ বাবে সম্বৰ্ধনা জনোৱা হ'ব সোমনাথক এই অনুষ্ঠানতে ছাত্ৰ ছাত্ৰীৰ সৈতে বাৰ্তালাপো কৰিব ইছৰ’ৰ অধ্যক্ষগৰাকীয়ে গতিকে ইতিমধ্যেই অনুষ্ঠান আৰম্ভ হৈছে অনুষ্ঠানৰ পোনপটীয়া সম্প্ৰচাৰ আমি এই মুহূৰ্তত আপোনালোকক দেখুৱাইছো শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা